नमस्कार বন্ধুসকল, স্বাগতম জনাইছো নিকেশ ব্লগলৈ। আজি আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি লৈ আহিছোঁ, ভেদাইলতা পাতৰ ৰেচিপি। তো ৰেচিপিটো দেখুৱাওঁ কেনেকৈ কৰি আছোঁ। তো প্ৰথমে মই ভেদাইলতা পাতখিনি এটা মিক্সাৰত মিক্স কৰি লৈছোঁ। তাৰপিছত ইয়াতে মই ৰচুন আৰু পিঁয়াজ ভালদৰে ৰচুনখিনি বটি লৈছোঁ আৰু পিঁয়াজখিনি কাটি লৈছোঁ। তাৰপিছত মই ইয়াতে চব্জি অলপ লৈছোঁ, বিনছ আছে, স্কোৱাছ আছে, উৰহি আছে, আলু আছে। তো এতিয়া কেৰাহীটো গৰম কৰি লৈছোঁ। প্ৰথমত কেৰাহীত প্ৰথমতে মই যিখিনি চব্জি আছিলে সেইখিনি ফ্ৰাই কৰি ল'ম ভালদৰে। আৰু এইখিনি যিখিনি চব্জি হয় চব্জিখিনি মই দি দিছোঁ কেৰাহীত, আৰু এইখিনি লাহে লাহে মই ফ্ৰাই কৰিম। দেখিছে লাহে লাহে ফ্ৰাই হৈ আছে। আৰু মই ইয়াতে সামান্য নিমখ আৰু হালধি দি পালে ভালদৰে ফ্ৰাই কৰি ল'ম। ইয়াত দেখিছে নিমখ দিয়া হৈছে আৰু ইয়াতে সামান্য হালধি দি লৈছোঁ। হালধি দিয়াৰ পিছত অলপ সময়খিনি ভাজি ল'ম মই ভালদৰে। যেতিয়া মই এইখিনি ৰংচুৱা দেখিম মানে ভালদৰে ভজা হৈ গৈছে, তো এইখিনি মই কেৰাহীৰ পৰা নমাই দিম। দেখিছে এয়া দেখিছে এইখিনি ভজা হৈ গৈছে ভালদৰে। তো এতিয়া মই এইখিনি নমাই দিম কেৰাহীৰ পৰা। আৰু এইখিনিতে মই যিখিনি চব্জিত তেল ৰখি গৈছে এইখিনি তেলেৰে মই আৰু বাকীখিনি যি মছলা আছে সেইখিনি মই ইয়াতে বনাম। প্ৰথমে মই ইয়াতে দুটামান তেজপাত আৰু ইলাচি দি লৈছোঁ। এইখিনি অলপমান ভালদৰে ভজা হোৱাৰ পিছত ইয়াতে পিঁয়াজখিনি দি ল'লোঁ। পিঁয়াজখিনি ভালদৰে ভাজি ল'ম। পিঁয়াজখিনি যেতিয়া অকণমান ভজা নিচিনা লাগে হ'ব, তাৰ ওপৰত মই যিখিনি ৰচুন পিচি থৈ দিছোঁ সেই ৰচুনখিনি মই ইয়াতে দি দিম। আৰু নিমখ হালধিটো দিবই লাগিব, আৰু ইয়াৰ লগত মই জিৰা এড কৰি দিম। চাইছে ভালদৰে ভাজি আছোঁ, অলপ অলপ ৰং আহিছে, কালাৰ চেঞ্জ হৈ আছে। আৰু এতিয়া মই যিখিনি মানে ৰচুন পিচি থৈছিলোঁ এইখিনি মই ইয়াতে দি দিছোঁ। এইখিনিও অলপ সময় মই ভাজি ল'ম, 2-3 মিনিটমান। যেতিয়া দেখিম যে ভালদৰে ভজা হৈ গৈছে সামান্য নিমখ দি দিছোঁ ইয়াৰে ওপৰত। নিমখটো আপুনি নিজৰ সোৱাদ অনুসৰি ব্যৱহাৰ কৰিব, যিখিনি যেনেকুৱাকৈ আপোনালোকে খায়। এতিয়া ইয়াতে অলপমান হালধি দি দিছোঁ আৰু দেখিব পাৰিছে ইয়াতে মই জিৰাও এড কৰি দিছোঁ একেলগতে। দেখিব পাৰিছে জিৰা এড কৰি দিছোঁ আৰু এতিয়া কালাৰ আহি আছে। আৰু যিখিনি মই এতিয়া পানী দি দিম ইয়াতে অলপমান, যাতে মছলাখিনি ভালদৰে মিলি যায়। তাৰপিছত মই লাহেকৈ যিখিনি পেষ্ট বনাই থৈ দিছিলোঁ আগতে ভেদাইলতা পাতৰ পেষ্ট, সেই পেষ্টখিনি মই ইয়াতে ঢালি দিম।
এইখিনি মই যি অলপ সময় ভাজি ল'ম। দেখিব পাৰিছে এইখিনি মই ভালদৰে ভাজি লৈছোঁ। অলপ সময় মই কেৰাহীত ভাজি ল'ম, 3-4 মিনিটমান লৰাই থাকিম মই যাতে কেৰাহীটোত লাগি নাযায় বস্তুখিনি। আৰু দেখিব পাৰিছে এইখিনি ভালদৰে ভজা হৈ গৈছে। যেতিয়া এইখিনি ভজা হৈ যাব ইয়াতে যিখিনি চব্জি মই কাটি থৈ দিছিলোঁ সেই চব্জিখিনি মই ইয়াতে দি দিম। আৰু চব্জিখিনি দি পেলাই অলপ সময় মই এইখিনি লৰাই থাকিম যাতে যিখিনি মছলা হয় মছলাখিনিও চব্জিৰ ভিতৰত অলপ সোমাই যাব, টেষ্টটো ভাল আহে যাতে। এতিয়া ইয়াতে সামান্য জলকীয়া গুড়ি ইয়াতে দি দিছোঁ। জলকীয়া গুড়িখিনি কিন্তু মোৰ ঘৰত বনোৱা জলকীয়া গুড়ি হয়, ইয়াতে কোনো মিক্স নাই, চাব পাৰিছে। আৰু দেখিছে এইখিনি অলপ অলপ মানে কালাৰ আহি আছে। ভেদাইলতা পাতখিনি দেখিছে পুৰা ক'লা হৈ গৈছে। এতিয়া সামান্য পানী দি পেলাই অলপ মই অলপ সময় হ'ব দিম যাতে ভালদৰে মছলাখিনি সোমাই যায়। তো গোটেইখিনি মছলা সোমাই গৈছে, চ' ইয়াতে মই ভালদৰে পানী দি পেলাই কেৰাহীটো ঢাকি দিম। এতিয়া আৰু কেৰাহীটো দেখিছোঁ বন্ধ হোৱাৰ পিছত এতিয়া বইল হৈ গৈছে। চব্জিটো হৈ গ'ল। নমস্কাৰ বন্ধুসকল।